যোৱাকালি মই আপোনালোকক জনাইছোঁ আৰু আপোনালোকৰ জৰিয়তে ৰাইজকো জনাইছোঁ, যোৱাকালি আমি দুটা জেগাৰ পৰা IED সদৃশ এটা আমি ষ্ট্ৰাকচাৰ পাইছোঁ, পাণবজাৰৰ পৰা আৰু গান্ধী বস্তিৰ পৰা। আৰু যিহেতু খবৰ আছিলে যে সাতগাঁৱতো তেনেকুৱা এটা IED সদৃশ বস্তু পোৱা হৈছে, গতিকে যোৱা ৰাতিও আমি চালোঁ, আজি ৰাতিপুৱা আমি পালোঁ। যোৱাকালি যি দুটা বস্তু পাইছোঁ IED সদৃশ, একেই ধৰণৰ বস্তুটো ইয়াতো পোৱা গৈছে। তাতে ডিটনেটৰ আছে, চাৰ্কিট আছে, আৰু এক্সপ্ল'ছিভ জাতীয় ছাবষ্টেঞ্চ আছে। কিন্তু এক্সপ্ল'ছিভ হয়নে নহয় আৰু যদিহে এক্সপ্ল'ছিভ হয় কোনটো কেটেগৰী এক্সপ্ল'ছিভ, সেইখিনি আমি কেমিকেল এক্সামিনেশ্যনৰ পিছত থাকিব। ছাৰ, কালি যি দুটা পাইছিলে তাতকৈ এইটো শক্তিশালী আছিল নেকি? মইতো টেকনিকেল পাৰ্চন নহয়, কালি যি দুটা পোৱা গৈছে একেই ধৰণৰ বস্তু আজি পোৱা গৈছে, আৰু ট্ৰিগাৰিং মেকানিজিমটো ইয়াত নাছিল। মই জুখি চোৱা নাই। লাষ্ট গেটততো আছে বুলি যিহেতু কৈছিলে, গতিকে পুলিচৰ ফালৰ পৰা আমাৰ যিখিনি সাৱধানতা অৱলম্বন কৰিব লাগে সেইখিনি কৰা হৈছে, আৰু সময় সাপেক্ষে দেখা যাব আমাৰ পৰৱৰ্তী পদক্ষেপ কি হয়। আমি যেতিয়াই এইটো সংবাদ মাধ্যমৰ যোগেদি আমি খবৰ পাইছোঁ, তেতিয়াৰ পৰাই আমি য'ত য'ত যি যি সাৱধানতা অৱলম্বন কৰিব লগা হৈছে সেইখিনি ব্যৱস্থা আমি লৈছোঁ, আৰু নিৰাপত্তাৰ খাতিৰত যিখিনি আমি ব্যৱস্থা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা ল'ব লাগে আমি লৈ থাকিম। जैसे कि कल 10:30 बजे में 15 अगस्त का दिन में हमें खबर मिला था कि सीढ़िया के सामने में कोई बम रखा हुआ है, तो 10:30 बजे से आर्मी और असम पुलिस का टोटल बम डिस्पोज ये सब आके चेक किया गया है, पर नहीं मिला था। कल रात 2 बजे तक JCB ये सबसे भी चेक किया, नहीं मिला। आज सुबह 10 बजे से फिर से सर्च किया गया तो अभी बम मिला है। सुनने में आया है कि 1 KG साइज का RDX कुछ ऐसा बम है इधर में। अभी सिटी का SP DSP ऐसा सब बड़ी बड़ी अधिकारी सब आया हुआ है, आर्मी का भी कमांडेंट बम डिस्पोजल यूनिट का आया हुआ है, और काफ़ी मात्रा में फौजी आया हुआ है जिसको बम डिफ्यूज किया जा रहा है। रास्ता बंद कर दिया, 11 बजे से बंद है और अभी 1 बजने को आया, अभी तक बंद है। क्या मिला है कुछ मालूम है? सुनने में आया है RDX है, 1 KG साइज का बम बोल रहा है, अभी डिफ्यूज के लिए आर्मी का डिस्पोजल यूनिट डिफ्यूज कर रहा है इसको।